নিশ্চয় চাওক, যেহেতু উড়িষ্যার পর ট্রাক চলাইছিলে ইরানী গেংকর সদস্য, আর ইতিমধ্যে এটা ইরানী গেংকর সদস্য কিন্তু গুলিবিদ্ধ হয়েছে, আরক্ষীর গুলিত আহত হয়েছে, আর সমান্তরালভাবে আনগী ইরানী গেংকর সদস্য মাইকেল নাইডু ইতিমধ্যে হোজাই আরক্ষীর জিম্মাত আছে, আর হয়তো তোর সঙ্গে আমি কথা মাইকেল নাইডু গার উড়িষ্যা কিনা দিন আট ন দিন নিশ্চয়কৈ এয়া হৈছে মাইকেল নাইডু, ইতিমধ্যে তেওঁ সকলো কথা বিৱৰি কৈছে যে তেওঁলোকে উড়িষ্যাৰ পৰা কেনেদৰে আহি অসমত তেওঁলোকে বাহৰ পাতে, আৰু বাহৰ পাতাৰ পিছত তেওঁলোকে কেনেদৰে সহজ সৰল লোকক টাৰ্গেট কৰে, আৰু টাৰ্গেট কৰাৰ পিছত তেওঁলোকৰ যি ধন সেই ধন থপিয়াই তেওঁলোকে পলায়নৰ চেষ্টা কৰে। কিন্তু তেনেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছিলে নীলবাগানত যোৱাকালি, আৰু তেনে সময়তে ৰাইজৰ প্ৰচেষ্টাত ইতিমধ্যে দুগৰাকী ইৰানী গেংকৰ সদস্য কৰায়ত্ত হৈছে। ইয়াৰ ভিতৰত হৈছে নানী এগৰাকী ইতিমধ্যে গুলীবিদ্ধ হৈ চিকিৎসাধীন অৱস্থাত আছে, আনগৰাকী যি সদস্য ইতিমধ্যে মাইকেল নাইডু ইতিমধ্যে হোজাই আৰক্ষীৰ জিম্মাত হৈছে, আৰক্ষীয়ে জেৰা চলাই আছে। কিছু সময় পূৰ্বে আৰক্ষী অধীক্ষকগৰাকী নিজে ইয়াত উপস্থিত হয়, আৰক্ষী অধীক্ষকে নিজে মাইকেল নাইডুক জেৰা চলাইছিলে। আন এগৰাকী ইৰানী গেংকৰ সদস্য গোপী ইতিমধ্যে বৰ্তমান পলাতক অৱস্থাত হৈছে। তিনিগৰাকী সদস্য উৰিষ্যাৰ পৰা আহিছিলে, দুগৰাকী সদস্য ইতিমধ্যে হোজাই আৰক্ষীৰ জালত পৰিছে, আৰু গোপীৰ সন্ধানত হয়তো ইতিমধ্যে হোজাই আৰক্ষীয়ে তদন্ত চলাই আছে। দুজাই গুলি খজীৱ গুলি উদ্ধাৰ হৈছে, সমান্তৰালভাৱে এটা পিষ্টলো ইতিমধ্যে হোজাই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। নিশ্চয়কৈ চাওক, যিহেতু উড়িষ্যাৰ পৰা আহি অসমত ট্ৰাক চলাইছিলে ইৰানী গেংকৰ সদস্যই, আৰু ইতিমধ্যে এটা ইৰানী গেংকৰ সদস্য কিন্তু গুলীবিদ্ধ হৈছে, আৰক্ষীৰ গুলিত আহত হৈছে, আৰু সমান্তৰালভাৱে আনগৰাকী ইৰানী গেংকৰ সদস্য মাইকেল নাইডু ইতিমধ্যে হোজাই আৰক্ষীৰ জিম্মাত আছে, আৰু হয়তো তেওঁৰ সৈতে আমি কথা মাইকেল নাইডু গাৰ উড়িষ্যা কিনা দিন আঠ ন দিন নিশ্চয়কৈ এয়া হৈছে মাইকেল নাইডু, ইতিমধ্যে তেওঁ সকলো কথা বিৱৰি কৈছে যে তেওঁলোকে উড়িষ্যাৰ পৰা কেনেদৰে আহি অসমত তেওঁলোকে বাহৰ পাতে, আৰু বাহৰ পাতাৰ পিছত তেওঁলোকে কেনেদৰে সহজ সৰল লোকক টাৰ্গেট কৰে, আৰু টাৰ্গেট কৰাৰ পিছত তেওঁলোকৰ যি ধন সেই ধন থপিয়াই তেওঁলোকে পলায়নৰ চেষ্টা কৰে। কিন্তু তেনেধৰণৰ অনুৰূপ ঘটনা সংঘটিত হৈছিলে নীলবাগানত যোৱাকালি, আৰু তেনে সময়তে ৰাইজৰ প্ৰচেষ্টাত ইতিমধ্যে দুগৰাকী ইৰানী গেংকৰ সদস্য কৰায়ত্ত হৈছে। ইয়াৰ ভিতৰত হৈছে নানী এগৰাকী ইতিমধ্যে গুলীবিদ্ধ হৈ চিকিৎসাধীন অৱস্থাত আছে, আনগৰাকী যি সদস্য ইতিমধ্যে মাইকেল নাইডু ইতিমধ্যে হোজাই আৰক্ষীৰ জিম্মাত হৈছে, আৰক্ষীয়ে জেৰা চলাই আছে। কিছু সময় পূৰ্বে আৰক্ষী অধীক্ষকগৰাকী নিজে ইয়াত উপস্থিত হয়, আৰক্ষী অধীক্ষকে নিজে মাইকেল নাইডুক জেৰা চলাইছিলে। আন এগৰাকী ইৰানী গেংকৰ সদস্য গোপী ইতিমধ্যে বৰ্তমান পলাতক অৱস্থাত হৈছে। তিনিগৰাকী সদস্য উড়িষ্যাৰ পৰা আহিছিলে, দুগৰাকী সদস্য ইতিমধ্যে হোজাই আৰক্ষীৰ জালত পৰিছে, আৰু গোপীৰ সন্ধানত হয়তো ইতিমধ্যে হোজাই আৰক্ষীয়ে তদন্ত চলাই আছে। দুজাই গুলি খজীৱ গুলি উদ্ধাৰ হৈছে, সমান্তৰালভাৱে এটা পিষ্টলো ইতিমধ্যে হোজাই আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে।